नमस्कार न्यूज 18 डिजिटल पेज ले आपनक स्वागतम जनाइसु न्यूज 18 डिजिटल एक विशेष अनुष्ठान शिल्पीर मनर कथा এই শিল্পীৰ মনৰ কথালে আজি আমি এজন বিশেষ অতিথিক নিমন্ত্ৰণ কৰি আনিছোঁ বহুকেইটা জনপ্ৰিয় গীতৰে তেওঁ ইতিমধ্যে অসমৰ ইমূৰৰ পৰা হিমূৰলৈ ৰাইজৰ মনৰ মাজত সোমাই পৰিছে তেওঁ প্ৰতিটো গীত ইতিমধ্যে অসমৰ ইমূৰৰ পৰা হিমূৰলৈ বাজি আছে সেইগৰাকী শিল্পী আজি আমাৰ মাজত আছে আমি আজি তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম তেওঁ কি কৰি আছে কিহত ব্যস্ত আমি পুনে পুনে তেওঁৰ ওচৰলৈ যাব বিচাৰিছোঁ তেওঁ আছে আমাৰ মাজত আজি সুৰামণি দত্ত নমস্কাৰ জনপ্ৰিয় কণ্ঠশিল্পী অসমৰ বহুকেইটা গীতে ইতিমধ্যে তেখেতৰ ৰাইজৰ সমাদৰ লাভ কৰিছে আৰু তেখেতৰ লগত সহযোগ কৰিবলৈ আছে সত্যজিৎ শৰ্মা তেখেতো আছে আমাৰ মাজত সুৰামণি দত্ত স্বাগতম জনাইছো আপোনাক আমাৰ অনুষ্ঠানৰ মাজলৈ আৰু পোনপ্ৰথমে আপোনাক নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিছো আপোনালৈ শুভেচ্ছা বহুত আৰু নিউজ 18ৰ সমূহ দৰ্শকলৈ আৰু কৰ্মকৰ্তা সকলোলৈকে নৱবৰ্ষৰ শুভেচ্ছা জনাইছো ধন্যবাদ আৰু যিহেতু আপুনি গীতৰ লগত জড়িত আপোনাক আমি আজি সেইকাৰণে আমন্ত্ৰণ জনাই আনিছোঁ গতিকে এটি আপোনাৰ ভাল লগা গীতেৰে আজি অনুষ্ঠানটো আৰম্ভ কৰোঁ তাৰপিছত আমি পৰ্যায়ক্ৰমে কথাবোৰ পাতি যাম কিন্তু এটি গীতেৰে অনুষ্ঠানটো আমি আৰম্ভ কৰোঁ ভাল লগা যিকোনো ভাল লগা এটি আনৰিলিজ ছং আছে হয় ইয়াৰে মাজৰ যিখিনি কথা ক'লোঁ হয় তাৰে এটি আমি আৰম্ভ কৰি দিওঁ সেই গীতটিৰে আৰম্ভ কৰিব পাৰি গীতটিৰ নাম হ'ল আচুৰ মোৰ লগত সংগত কৰি আছে যিহেতু সত্যজিৎ শৰ্মা হয় আসুর শুনি তরে বরষুণ আসুর বেদনাত হাই চেতনা হেরাই বেদনাত হাই চেতনা হেরাই স্তিমিত আজি কুর অরিরল সাই স্তিমিত আজি কুর অরিরল সাই খুব সুন্দৰ খুব ভাল লাগিলে গীতটো সুৰামণি দত্ত সংগীতৰ পৃথিৱীলৈ আপুনি কেনেকৈ আহিলে আপুনি ইমান ধুনীয়া ধুনীয়া সৃষ্টি ইটোৰ পাছত সিটো আচলতে মানুহজন কেনেকৈ অহা হ'ল এই সংগীতৰ পৃথিৱীখনলৈ আচলতে ধুনীয়া বস্তুবোৰ আচলতে কৰি যোৱাৰ পিছতহে হয়গৈ তাৰ আগতে আপুনি ধুনীয়া কৰোঁনে বা বেয়া কৰোঁ আমি গম নাপাওঁগৈ আচলতে মই সেই বাকী সাধাৰণ মানুহবিলাকৰ নিচিনাকৈ ময়ো তেনেধৰণেই আগবাঢ়ি গৈছিলোঁ যেনেকৈ সকলোৱে শিকে তেনেকৈও মই আৰম্ভ কৰিছিলোঁ ঘৰতেই তালিম লৈছোঁ আৰু যিখিনি আমাৰ আৰু বিশেষকৈ মই ৰাস ভাওনা আদি কৰি আমাৰ যিখিনি মৌলিক আমাৰ যিখিনি শিক্ষা বোধ মানে সেইখিনি আমি তাৰ পৰা পাইছোঁ প্ৰথম কথা তাৰপাছতহে আমি শাস্ত্ৰীয় সংগীতলৈ গৈছোঁ প্ৰথমতে আমি নিজৰ লোকবস্তুখিনি শিকি লৈছোঁ তাৰপাছত লাহে লাহে ক্ৰমান্বয়ে মানুহৰ সঁহাৰি পালোঁ বন্ধু বান্ধৱৰ সঁহাৰি পালোঁ তাৰপাছত লাহে লাহে গৈ আছোঁ আৰু এতিয়া তেনেধৰণে গৈ আছোঁ আচলতে আৰু এটা চাগে কিবা সত্তা এটা আছে ভিতৰত
আচ্ছা নিশ্চিতভাৱে থাকিব লাগিব, কিবা এটা এইটো ভিতৰৰ পৰা জোৰ দিব লাগিব। আপোনাৰ আনুষ্ঠানিক শিক্ষা সংগীতৰ ক'ত কেনেকৈ কেতিয়া লৈছিলে? আনুষ্ঠানিক শিক্ষা আচলতে মই একদম আদিৰ পৰা যদি কওঁ সংক্ষেপতে ক'বলৈ বিচাৰিছোঁ, এজন আছিলে মোৰ আদিগুৰু বুলি ক'লে তেওঁ ভূপেন দাস, তেখেত ঢুকালে আচলতে। তেওঁৰ নামটো ল'লোঁ আজি কাৰণ তেওঁক স্মৰণ কৰিছোঁ মই আজি এই মঞ্চৰ পৰাই। তেওঁ মোৰ ঘৰত গৈ পেলাই খুব মৰমেৰে শিকাইছিলে, মই নিশিকোঁ, কাষতে ক্ৰিকেট খেলি থাকে, মোৰ মন যায় তালৈ যাবলৈ, কিন্তু তেওঁ মোক ফুচলাই ৰাখিব পাৰিছিল মানে সেইটো জেগাত গান শিকিছিলোঁ। তাৰপাছত আমাৰ পানীগা শংকৰদেৱ শিশু নিকেতনত, তেতিয়া আমাৰ তাত মিউজিক কলেজটো আমাৰ হেৰিত হয় ন, আমাৰ নৰ্থ লখিমপুৰ কলেজত হয়, নৰ্থ লখিমপুৰ কলেজ আছে, নৰ্থ লখিমপুৰ মিউজিক কলেজত হয়। তো তাৰ পৰা আমি তালৈ যাবলৈ আমাৰ আগতে প্ৰব্লেম আছিলে, যথেষ্ট দূৰ হয় আৰু মানে বাছ লৈ পেলাই কিবা লৈ আমাৰ সম্ভৱেই নহয়, আমি ভাবিবই নোৱাৰোঁ। সেইটো সময়ৰ কথা কৈছোঁ আৰু, গাড়ীৰো অসুবিধা, এখন গাড়ী অহা যোৱা কৰে তেতিয়া। তাৰপিছত কি হ'ল, এদিন আমি যেতিয়া ক্লাছ ছিক্স মান পাইছোঁগৈ, তেতিয়া আমাৰ পানীগাঁও চাৰিআলিৰ ওচৰলৈ এখন শংকৰদেৱ শিশু নিকেতন আছে, তাতে তেওঁলোকে হেৰি আনিলে আপোনাৰ শাস্ত্ৰীয় সংগীতৰ সেই গোটেই কোৰ্চটো আনিলে মানে, মানে আৰু এটা চাব ৱে হেৰিত আৰু মানে চাব চেণ্টাৰ এটা। তো তাতেই গৈ পেলাই আমি প্ৰথম আৰম্ভ কৰিছিলোঁ গীতাঞ্জলি বাইদেউৰ ওচৰত, আমাৰ লখিমপুৰৰে হয় সু গায়িকা, তেখেতৰ ওচৰত শিকিলোঁ ফ'ৰ্থ ইয়াৰ মানলৈকে শিকিলোঁ। তাৰপিছত আৰু মেট্ৰিক দিব হ'ল, তাৰপিছত বাদ পৰিলে সেয়া। তো তেনেকৈয়ে আৰম্ভ কৰিছিল, এৰা হৈছিল অলপ দিনলৈ, এৰালে এৰা হৈছিল মানে। আৰু কলেজীয়া জীৱনতো আপুনি সংগীতত যথেষ্ট নাম থকা এজন আছিলে ছাত্ৰ, আমি যিমানখিনি খবৰ পাইছোঁ, আপোনাৰ কলেজতে হওক বা আপুনি তেজপুৰ বিশ্ববিদ্যালয়ত অধ্যয়ন কৰিছিলে, তাতো আপুনি যথেষ্ট সংগীতেৰে নিজক মানে চিনাকি এটা দিছিলে সেই সময়ত। এই কথাখিনি কওকচোন, সংগীতৰ যাত্ৰা এটাৰ কাৰণে এই যিখিনি পৰ্যায় স্কুলত হওক বা বিশ্ববিদ্যালয় হওক, সেইখিনিয়ে কেনেধৰণে সহায় কৰে? আৰে মেইন সেইখিনি বস্তু আচলতে, তুমি ক্ৰমান্বয়ে ক্ৰমান্বয়ে যেতিয়া মোৰ বাট পৰিছিলে, বাট পৰাৰ পিছতে যেতিয়া কলেজলৈ গ'লোঁ, মই আকৌ এক্সিডেণ্টেলি মানে বাঁহী বজাবলৈ আৰম্ভ কৰিলোঁ। হয় হয় হয়। তেতিয়া আমাৰ খুব চৰ্চাত আছিলে শ্ৰদ্ধাৰ দীপক শৰ্মা ছাৰ, তেওঁ যেতিয়া এটা কেছেট আছিলে বাঁহীৰ, চৰি পাহৰিছোঁ নামটো, তো তাৰ কেইটা খুব পপুলাৰ গান কেইটামান শুনি পেলাই বাঁহী বজালে আমি মানে ঘৰতো আগতেও বজাইছিলোঁ, পাইপ বজাই বেছিভাগ কিবা কিবি কৰিছিলোঁ, কিন্তু সেই কেছেটটো ওলোৱাৰ পিছৰ পৰা আমি মানে আমাৰ চামৰ মানুহখিনি চব ইনফ্লুৱেঞ্চ হৈছিলে। তাৰপিছত কলেজলৈ আহিলোঁ, বন্ধু বান্ধৱক দেখিলোঁ, তাৰপিছত এই এনেকৈ বাঁহীটো বজোৱা হৈ গ'ল, ছাপৰ্ট দিয়ে। মেইন কথাটো হ'ল, তোমাক যেতিয়া কোনোবাই ছাপৰ্ট কৰিব, এটলিষ্ট বেলেগ নাই, তই পাৰ, তই কৰচোন এনেকৈ বুলি কোৱা এখন মানুহ যদি পায়, সেই উৎসাহটোৱে কিন্তু মানুহক আগুৱাই যোৱাত আগবঢ়াই কৰে মানে, বহুত ভূমিকা পালন কৰে। তো তেনেধৰণে গ'ল, নৰ্থ লখিমপুৰ কলেজত পৰা আমি বহু বহু জেগা ফুৰিবলৈ পালোঁ, যেনে ধৰি লোৱা ইণ্টাৰ কলেজ, তাত গৈ পেলাই সেইখিনিও শিকা হ'ল, বহুত বেলেগ বেলেগ মানুহ অহা যায়, আচলতে শিকা যায় ন, কম্পিটিশ্যন সেইটো জেগাত কৰিলে মানে ধৰি লোৱা আমি আগতে নিজৰ জেগাটোতহে কৰি থাকোঁ যি কৰোঁ, এতিয়া বাহিৰৰ গৈ পেলাই আৰু দেখিলোঁ টেলেণ্টেড মানুহবোৰ। তাকে আচলতে পানীগাঁৱৰ পৰা আৰম্ভ হোৱা এই সাংগীতিক যাত্ৰা, তাৰপিছত নৰ্থ লখিমপুৰ কলেজত কিছু বিকশিত হ'ল, তাৰপাছত আমি যদি এক কথাত ক'বলৈ যাওঁ, আধা পূৰ্ণতা তেজপুৰ বিশ্ববিদ্যালয়তে পালে আপোনাৰ যিটো সাংগীতিক যাত্ৰা, বৰ্তমানলৈকে চলি থকা, বহুতো যাবলৈ বাকী আছে। মোৰ বাদেই পৰিছিলে গান গোৱাটো, হয়, তাৰপাছত গৈ তেজপুৰ ইউনিভাৰ্চিটি যেতিয়া গ'লোঁ, তেজপুৰ বিশ্ববিদ্যালয়ৰ পৰাহে আকৌ নতুনকৈ আৰম্ভ হৈছে আকৌ গোৱাটো। হয় হয়। গতিকে এইখিনি যিহেতু এতিয়া এই পৰ্যায়লৈকে আপুনি আহি পাইছে, আপুনি প্ৰথম কেতিয়া ভাবিছিলে যে মই এনেকৈ গান গাই থাকিলে নহ'ব, যে মই বাণীবদ্ধ কৰিব লাগে? আপুনি প্ৰথম ৰেকৰ্ডিঙৰ কথা কেতিয়া মনলৈ আহিলে, আপুনি কেনেকৈ কৰিলে ৰেকৰ্ডিং? বহুত ইণ্টাৰেষ্টিং কথা এইটো, এইটো তেজপুৰ ইউনিভাৰ্চিটিতে, হয়, তাৰ আগলৈকেতো আমি গান গাব পৰাৰ অকাতত নাই, আমাৰ অকাত চে বাহাৰ এনেকৈ কয় ন কথাটো, তো আমি সেইটো বুজি নাপাওঁ কেনেকৈ, কিন্তু যেতিয়া তেজপুৰ ইউনিভাৰ্চিটি গ'লোঁ, তাত ফ্ৰী ইণ্টাৰনেট চবৰে, কেম্পাছত ফ্ৰী ইণ্টাৰনেট থাকে, চবেই যেতিয়া আমি এক্সপ্ল'ৰ কৰিবলৈ পালোঁ, আমাৰ ডাটাও নাথাকে ন আগত, হয়, আমি যেতিয়া হেৰি কৰিছিলোঁ, তাৰপিছত গৈ এতিয়াহে আহিছে জিঅ', তাত এতিয়া যেতিয়া গ'লোঁ, তাত আমি এক্সপ্ল'ৰ কৰিবলৈ পালোঁ মানে, অঁ কেনেকৈ বনায় গান আচলতে, গানত কি কৰে ন, আমি ষ্টুডিঅ' চাবলৈও নাপাওঁ। তেজপুৰ ইউনিভাৰ্চিটিৰ যেতিয়া ষ্টুডিঅ'টো এবাৰ চাবলৈ পালোঁগৈ, এবাৰ আমি মাছকমত ষ্টুডিঅ' এটা আছে, সেইটো চাওঁ, তাৰপিছত আমি লগৰবিলাকৰ মানে এনথুচিয়াষ্টিক কিছুমান ল'ৰা থাকে নহয়, তাৰ ভিতৰত দুজনমান আছিলে মোৰ চিনাকি, মানে মোৰ ইউনিভাৰ্চিটিটো সেই জোষ্টোৱে বেলেগ, জোষ্টোৱে বেলেগ, কৰিম আমি, কৰিবই লাগিব, প্ৰতিখন ইউনিভাৰ্চিটিতে সেইটো কালচাৰটো আছে, থাকে এইটো থাকে, মানুহে শিকে কিন্তু ইউনিভাৰ্চিটিৰ পৰা, দেই ইউনিভাৰ্চিটি বা কলেজ হওক, ইউনিভাৰ্চিটিখনে বেলেগ এটা জোৰ দিয়ে, কিন্তু মানুহ এজনৰ জীৱন গঢ়াত, জীৱন গঢ়াত, হয়, তাৰ পৰা সেই আহিলে লগ হৈ পেলাই আহক কৰোঁ এনেকুৱা টাইপৰ বস্তু এটা হ'ল, হয়, কাম এটা কৰি চাওঁ, ময়ো গ'ল, প্ৰথম আমাৰ যিটো প্ৰজেক্ট আছিলে ৰিদম ব্ৰহ্মপুত্ৰ, আচ্ছা, প্ৰথম প্ৰজেক্ট মোৰ বাণীবদ্ধ হোৱা প্ৰথম প্ৰজেক্টটো, গান মোৰ আছে, প্ৰথম গান বহুত বেলেগ বেলেগ আছে, কিন্তু পানীবদ্ধ হোৱা প্ৰথম গানটো হ'ল ইনম ব্ৰহ্মপুত্ৰ, সেইটো আমি
আমাৰ ইউনিভাৰ্চিটিৰ বহুকেইজন লগ হৈ পেলাই নাম চাম এতিয়া কৈ নাথাকো দীঘলীয়া হয় চমাব বিচাৰিছোঁ যিহেতু বহুত ইণ্টাৰভিউত কোৱা হৈছে এইখিনি তাৰপাছত সেই এটা প্ৰজেক্ট কৰিলোঁ সেই প্ৰজেক্টটো আমি যেতিয়া আমি ফেষ্টিভেললৈ পঠালোঁ প্ৰথম হয় সেইখিনি বস্তু যদি মই ঘৰত থাকিলোহেঁতেন মই গম নাপালোহেঁতেন ইহঁতৰ মাজত যে এইটো ফেষ্টিভেল পঠাব পাৰে আমি তেতিয়া গম পাইছোঁ মানে আচ্ছা ফেষ্টিভেল পঠাব পাৰি কি গান গানৰ ফেষ্টিভেলো হয় নেকি নহয় নহয় এইটো ডকু ফিচাৰ বা এনেকুৱা কিবা কিবি বেলেগ বেলেগ হেৰি আছে মানে কেটেগৰী আছে তো আমি পঠালোঁ তো আমাৰ আৰ্জেণ্টিনা ফিল্ম ফেষ্টিভেলত মানে আমাৰ হেৰি হ'ল ফাৰ্ষ্ট হৈছে প্ৰথম একদম আচৰিত কথা আৰু জীৱনত আমাৰ যিকেইটাই এতিয়া ভাল ভাল কাম কৰি আছে লগৰকেইটাই কেমেৰাও সেই প্ৰথম দিনৰ কাৰণেই চুইছে মানে সেইদিনাখন কিন্তু তাৰ মাজতে প্ৰথম স্থান আছে তেনেকুৱা আৰু অলপ জোৰ দিয়ে ফিল্ডটো ভাল আছিল মানে চবৰে সেইটো সঁচা আছিল মানে আমি কৰিব বিচৰা কামটো আমি চবে কেমেৰা লৈ গৈছোঁ গান গোৱা গান আমি স্পট বয় কামো কৰিছোঁ সেইকেইটাই মানে চব আৰু তাৰ পৰা গৈ পেলাই তেনেকৈ আৰম্ভ হৈছে প্ৰথম পানীপদ্ধ বাকী সেই গীতটোৰ অকণমান গুণগুণাব পৰা হ'ব নেকি যদি মনত আছে গীতটো চাব লাগিব মই বহুদিন শুনাই নাই গান ওলাই গৈছে মানে যদি সম্ভৱ হয় এনে জাষ্ট কলি এটা গাওঁ ঠিক আছে দুভাগ ৰাতি দুভাগ ৰাতি নীৰৱতা ফালি কৰ যে পাতাল গাজনি দুভাগ ৰাতি নীৰৱতা ফালি কৰ যে পাতাল গাজনি চৰি পাহৰি গৈছে নাই ঠিক আছে ধুনীয়া খুব সুন্দৰ আৰু আপোনাৰ এটা জনপ্ৰিয় গীত ও শ্যাম কানু বিশেষকৈ ৰাসৰ সময়খিনিত প্ৰতিটো ৰাসৰ মঞ্চতে বাজে বুলি ক'লেও ভুল কোৱা নহ'ব যিফালে যোৱা যায় সেইফালে সেইটো গীত বাজি থকা মানে শুনিবলৈ পোৱা যায় মানে এই গীতটোৰ কথা অলপমান কওকচোন কেনেকৈ গীতটো হ'ল কেনেকৈ মনলৈ আহিলে এইটো গীত কৰিব লাগে বুলি প্ৰতিটো গীতৰ আঁৰত এটা এটা ষ্টৰি থাকে হয় তো মই তেতিয়া আছিলোঁ বেলতলা চাৰ্ভেত হয় ৰাতি টোপনি অহা নাই বিভিন্ন চিন্তা মানে জানাইচোন মিউজিচিয়ান মানুহবিলাকৰ দুখবিলাক বেলেগ চিন্তাবিলাক বেলেগ অনুভৱী হয় যিহেতু মানে বহুত অনুভৱ সেইদিনাখন মানে ধৰি লোৱা এফালে চকু পানী ওলাই আছে এফালে বহি আছোঁ কাক মাতিম এতিয়া মই আৰু সেইটো সময়টো ৰাসৰ সময় নাছিল বাৰু তাৰপাছত এদিন লিখিলোঁ মানে গানটো মই প্ৰথমতে লিখিলোঁ মানে অ' শ্যাম কানু কানুটো মোৰ ভাগিনটোৰ নামো কানু কানু মৰমতে দিছোঁ তাক কানু বুলি তো আমাৰ কানাই কানু কানহা তো এইবিলাক বস্তু কানাই এই ধৰণৰ বস্তুবিলাকে মানে কি হয় ইচুকনি এটা দিয়ে মানে বস্তুবিলাক বাল্যকালটো কৃষ্ণৰ এই বস্তুটো চাই দিলে তুমি পাহৰি যোৱা দুখ কষ্টবিলাক কৃষ্ণ প্ৰেম আমাৰ সমাজত বহুত বেলেগ ধৰণে সোমাই আছে বিভিন্ন ধৰণে তো এদিন লিখিলোঁ মানে অ' শ্যাম কানু বজাই মোহন বেণু হালে জালে ডালে পাতে ফুলে পাতে ৰেণু অ' শ্যাম কানু বজাই মোহন প্ৰথমবাৰৰ কাৰণে সেই শৈলীটোত মই লিখা মোৰ প্ৰথম এক্সপিৰিয়েঞ্চ দেই কাৰণ এইটো মানে ধৰি লোৱা বেলেগ গানবিলাকৰ নিচিনা নহয় মানে অকণমান অলপ ডিভশ্যনেল ফিল্ডো থাকিব লাগিব আৰু সেইটো মোৰ কাৰণে চেলেঞ্জিং নাছিল কিন্তু সেইদিনাখন আপোনা আপুনি ওলাইছে আচলতে কেতিয়াবা ঘটে এনেকুৱা কিছুমান কথা তাৰপৰা আহিলে লগৰখিনি পাছদিনাখন এইটো এনেকুৱা ধৰণৰ গান এটা হৈছে এই কি কৰা যায় আমাৰতো পইচা পাতিও নাই সঁচা কথা ক'বলৈ গ'লে পুৰা ষ্ট্ৰাগলাৰে হয় সেইটো সময়ত এতিয়া ৰুমৰ ভিতৰতে যি হয় হয় আৰু এই 24 ঘণ্টাৰ ভিতৰত এটা গান বনাওঁ চবেই উঠিবই লাগিলে ভিডিঅ' বনোৱা ভিডিঅ' লগাইছে আমাৰ যিটো ভিডিঅ' অৰিজিনেল ভিডিঅ'টো তাত গোটেই প্ৰচেছটো দেখিয়ে পাবা সেই আৰু চিলিণ্ডাৰ এটা ওপৰত বহি আছো তো সেইবোৰ সঁচা কথা মানে একো তাত ফেক নাই আৰু যি হৈছে সেইটো ৰুমৰ ভিতৰতে যি কৰক কৰ কথা গানটো বনাই তাৰপিছত আমি সেইটো কৰিলোঁ অডিঅ'টো কৰিলোঁ ভিডিঅ' ভাবে ভিডিঅ' কৰি আছে একেটা ৰুমতে কৰাই কৰি আছে তাৰপিছত হেৰি হ'ল আমি একদম ভবাই নাছিলোঁ দেই মানুহে যে ইমান ভাল হ'ব আমাৰ ভাল লাগিছে
ভাল লাগিছে সেইটো গীতটো কিন্তু সাংঘাতিক জনপ্ৰিয় সেইটো আপুনি নিশ্চয় জানে এইটো কথা মানে আপোনাৰ সেইটো গীতটো ইউটিউব খুচৰিলে যদি চোৱা যায় ঔশাম কানু বুলি মাৰি মানে কভাৰ চঙে ওলায় মানে স্ক্ৰল কৰি আপুনি হেক কৰিব নোৱাৰে ইমান কভাৰ চং আছে গতিকে এই গীতটো অকণমান গুণগুণাই দিলে ভাল পাম আমাৰ দৰ্শকেও ভাল পাব যিহেতু ইমানটা জনপ্ৰিয় গীত তেওঁলোকে শুনিব বিচাৰিব ও শ্যাম কানু বজাইব হমবেনু ও শ্যাম কানু বজাইব হমবেনু হালে জালে দালে পাতে ফুলে ফুলে রেনু ও শ্যাম কানু বজাইব দামুরি সরাব হে তু ও শ্যাম কানু দূর হই না যাবাসা ও শ্যাম কানু পরাণ কব সঁচাকৈ দেই একদম মানে শান্তি লাগি যায় কিবা এটা এই ধৰণৰ গীতবোৰ শুনিলে শব্দই হওক সুৰেই হওক সাংঘাতিক ধুনীয়া সেইটো কাৰণে আচলতে ইমান ৰাইজৰ মাজত মৰম পাইছে আচলতে কেতিয়াবা সহজ বস্তুবিলাক মানুহে পটককৈ আকৰ্ষণ কৰিব লাগে সদায় শুনি থকা এইবিলাক বস্তু ৰাসততো এনেকুৱা ধৰণৰ গীত বাজিয়ে থাকে কিন্তু যেতিয়া মানে ধুনীয়াকৈ শব্দ সুৰেৰে সেইটো সজাই তোলা হয় নতুনকৈ বেলেগ এটা ফিল চূড়ামণি দত্ত আপোনাৰ এটা কথা সোধোঁ যে মানুহৰ প্ৰতিটো কামতে প্ৰত্যেকে যিহেতু বেলেগ বেলেগ বৃত্তিত যিসকল জড়িত তেওঁলোকক বিশেষ এটা তাৰণাই ভিতৰৰ পৰা এটা জোৰ দিয়ে যে মই তেতিয়াই সিমানজনে সেই কামটো কৰে যে মই এইটো কাম কৰিম এজন খেলুৱৈ হ'লে যদি ক্ৰিকেটাৰে হয় যে তেওঁ ভিতৰৰ পৰা এটা বেলেগ তাৰণা থাকে যাৰ বাবে তেওঁ ক্ৰিকেটটো বাছি লয় যে মই ক্ৰিকেটে খেলিম কোনোবা বাদ্যযন্ত্ৰী এজনে তেওঁৰ সেইটো এটা বেলেগ এটা তাৰণা থাকে যিটোৰ কাৰণে তেওঁ সেই বাদ্যযন্ত্ৰৰ দিশতে আগুৱাই গুচি যায় কিন্তু চূড়ামণি দত্ত যিহেতু এজন বাদ্যযন্ত্ৰ নিজে বজাবও পাৰে তেওঁ গীটাৰ বজাব জানে তেওঁ বাঁহী বজায় খোল বজায় বৰতাল বজায় সকলোবোৰ বস্তু তেওঁ বজায় লগতে তেওঁ খুব ধুনীয়া গীতো গায় খুব এটা সুন্দৰ কণ্ঠৰ তেওঁ অধিকাৰী ধুনীয়া ধুনীয়া গীত গায় নিজে লিখে গায় গতিকে কিহৰ তাৰণা মানে কেনেকুৱা কি শক্তিয়ে চূড়ামণি দত্তক এইখিনি সৃষ্টি কৰিবলৈ আগবঢ়াই লৈ যায় মানে এই বৃত্তিলৈ বা এই জেগাটোলৈ মই কিয় আহিলোঁ হয় হয় সুধিব আচ্ছা তো আচলতে ডেষ্টিনিটো মোৰ হাতত নাছিলেই প্ৰথম কথা প্ৰথম সত্যটো হ'ল এইটো ওপৰৱালাৰ কৃপা তেওঁ য'ত যেনেকৈ যাক পঠাব তেওঁ সেইটোৱে কৰিব লাগিব ঘূৰি পকি আহি হ'লেও সেইটোৱে কৰিব লাগিব প্ৰথম বিশ্বাসটো দ্বিতীয়টো হ'ল যেতিয়া এম চি এ কৰিছিলোঁ তেজপুৰ ইউনিভাৰ্চিটিৰ পৰা তেতিয়া পঢ়িম বুলিয়ে কৈছিলোঁ চাকৰি কৰিম বুলিয়ে কৈছিলোঁ তাৰ পৰা যেতিয়া গৈ তাত মই যিটো হেৰুৱাই অহা বস্তুটো যেতিয়া আকৌ মই মুকলি কৰিবলৈ পালোঁ টুমত গজালি গজা নিচিনা হ'ল আৰু বস্তুটো টুম খুলি গ'ল নতুনকৈ গজালি মেলিলে নতুন তাৰ পৰা আৰম্ভ হ'ল নতুন যাত্ৰা যিটো বস্তু সোমাই যেতিয়া গ'লোঁ মই বাকী মানে একো বুজি নোপোৱা হৈ থাকিলোঁ মই সংগীতে সকলো হৈ পৰিল অঁ মই মানে পৃথিৱী এনেকুৱা লাগিলে লাষ্টত মই এইটোৱেহে যি কৰিব পাৰিম মানে আৰু বেলেগ একো কৰিব নোৱাৰোঁ কোনোবা এটা ঠাইত গৈ কিন্তু মানুহ এজন এনেকুৱা হয়গৈ যে মই এইটোৱে কৰিম মোৰ ৰাস্তা এইটোৱেই এনেকুৱা এটা দেখা পায় এটা সময়ত গৈ বাকীখিনিত মই কৰি আছোঁ মানে ছাৰ এজন মোৰ মেণ্টৰ আছিলে এছ কে সিনহা ছাৰ মানে মই লাষ্টত দুধুৰ মধুৰ আৰু
ছাৰ কি কৰো মানে মই ভাল নলগা হৈ আছে মানে এনেকৈ কৈছোঁ আৰু তেওঁক তুমি এটা পাইপলাইনৰ সোমাই আছা তুমি পাইপলাইনটোৰ পৰা ওলাই যোৱা যেনে তেনে যেনে তেনে হ'ল মানে ওলাই যোৱা আৰু মানে কৈছে তো তাৰ পৰা তুমি যি ভাবিব পাৰা আকাশখন তোমাৰ তেওঁ কথাটো ভাবিলোঁ অঁ তুমি ইয়াৰ পৰা তুমি যিমান হাত হেৰি কৰি থাকিলেও তোমাক অলৰেডি বাউণ্ড হৈয়ে আছা হয়তো তুমি ড্ৰপ আউট কৰিব লাগিব নহ'লে তুমি কমপ্লিট কৰিব লাগিব কাৰণ যিহেতু তুমি লাষ্ট মোমেণ্ট পালাহি ভালে কুশলেই গৈছা তুমি কমপ্লিট কৰা তাৰপাছত তুমি লাগিলে এই লাইনটো তুমি চেঞ্জ কৰা যিহেতু তোমাৰ ভাল হয় মই তোমাক সেইটো কৰিবলৈ কওঁ হে কৰে ন আজি যদি শচীন তেণ্ডুলকাৰে যদি ক্ৰিকেট নেখেলিলেহেঁতেন তো কথাটো বেলেগ হ'লহেঁতেন এতিয়াও আমাৰ একো হোৱা নাই বিশেষ কৰিহে আছোঁ তাকে চাওঁ কি হয়গৈ ঠিকে আছে আগুৱাই গৈ থাকক আৰু এইখিনি বিশ্বাস আচলতে সেই শক্তিটো থাকিলে হয় যিহেতু আপুনি এতিয়া এটা সিদ্ধান্ততে উপনীত হৈছেহি যে মই এইটোৱে কৰিম সংগীতেৰে আগুৱাই যাম গতিকে নিশ্চিতভাৱে আপুনি আগুৱাই গৈ থাকিলে আপোনাৰ যি সপোন আছে সেইখিনি নিশ্চিতভাৱে পূৰণ হ'ব বা কিবা এটা কৰাটোতো এটা লক্ষ্য এটা নিশ্চিতভাৱে আছে যে মই মোক এই স্থানতে চাম মই এটা কথা কওঁ এইখিনি মানে এইটো বস্তুটো তুমি যিটো তাৰণাৰ এক্সেক্টলি যিটো ৱৰ্ডটো মানে কাৰণ অসমত সংগীত হিচাপে সংগীত শিল্পী হিচাপে থাকি পেলাই ধৰা আমাৰ দৰে থাকি পেলাই চলিব পৰাটো বৰ সাংঘাতিক কথা এটা কাৰণ যিহেতু আমি গম পাওঁৱেই কিমান ডাঙৰ ইণ্ডাষ্ট্ৰীটো কিমান ডাঙৰ হৈছে এতিয়া ভাল হৈছে এতিয়া লাহে লাহে ভাল হ'বলৈ আৰম্ভ কৰিছে কিন্তু এটা সময়তো বহুত বেয়া হৈ গৈছিলে মানে অলমষ্ট নাইকিয়াই বৰাবৰ হৈ গৈছে আৰু তেতিয়া তাৰ পৰা সেই যে যিটো ডিচিশ্যনটো সেইটো সময়ত মোৰ সেই সাহসটো ক'ৰ পৰা আহিল মই নাজানো চাগে সেই ওপৰলাৰে হাত হ'ব লাগিব কাৰণ মই ব্লেংক মানে এফালে মোৰ গ'লে মই চাকৰি এটা পাওঁ ভাল বেংগলোৰ চেংগলোৰ গ'লে আৰু এইফালে গ'লে মই ঠোকৰ খাম বহুত বেয়াকৈ খাইছোঁ বহুত বেছিকৈ খাইছোঁ জ্বলা গলাই দেখি গৈছোঁ আমি কিন্তু তাৰ পৰাও আহি যিটো তৃপ্তি এটা পালোঁ মানে মানুহে কথাটো যে কয় যে চব কথা অকল বিবেকেৰে চালেও নহ'ব মানে কেতিয়াবা মনটো কথা চাব লাগিব সংগীত অভিনয় এই পৃথিৱীখন ইমান সহজ নহয় মানুহে আচলতে যিখিনি বস্তু দেখে এটা গীত তেওঁলোকে শুনে পাঁচ মিনিটৰ এটা গীত তেওঁলোকে এখন চিনেমা চায় দুঘণ্টা আঢ়ৈ ঘণ্টা কিন্তু তাৰ আঁৰৰ যিখিনি কষ্ট বা এজন সংগীত শিল্পী হ'বলৈ এজন অভিনেতা হ'বলৈ যিমান কষ্ট সেইখিনি যিসকলে ফিল্ডত নামে তেওঁলোকেহে বুজি পায় সেইটো একদম সঁচা কথা সুৰামণি দত্ত সংগীতৰ বাহিৰে আপোনাৰ আৰু ভাল লগা তেনেকুৱা কি কাৰণ আপুনিতো এজন খেয়ালি মনৰ মানুহ আমি জানো আপুনি মন গ'লেই ক'ৰবালৈ গুচি যাব পাৰে পটককৈ মন গ'লে আপুনি আজি গান নাগাওঁ বুলিলে নাগাব পাৰে সেইধৰণৰ আপুনি এজন মানুহ আৰু আপুনি এজন খুব মানে শিৱ ভক্ত আমি যিমানখিনি জানো আপুনি যথেষ্ট বিশ্বাস কৰে আধ্যাত্মিকতা আপুনি শিৱৰ ভক্ত গতিকে আপুনি কওকচোন আপুনি গানৰ বাহিৰেও আৰু কি কৰি ভাল পায় গানৰ বাহিৰে আপোনাৰ নাটক ভাল পাওঁ মানে নাটক ভাল পাওঁ চিনেমা ভাল পাওঁ চিনেমাৰ লগত জড়িতও হৈছিলোঁ মই বহুতকেইখন চিনেমাৰ লগত তাৰপৰা স্পৰ্টছ ভাল লাগে ক্ৰিকেট এনেকৈ আৰু কিবা কিবি আৰু খেলাও হৈছিল নেকি গছিপ ভাল লাগে আড্ডা আড্ডা মেহফিল সেইখিনি গম পাওঁ বাৰু আমি তাকে সুধিছোঁ আৰু এটা আপোনাৰ জনপ্ৰিয় গীত খুব ধুনীয়া এটা গীত মোৰ সেইটো বিশেষকৈ ভাল লগা আহা সখীহে সেই গীতটো সাংঘাতিক কভাৰ হৈছে বহুতে সেইটোত কভাৰ নাচিছে গাইছে তো এইটো এটা খুব কিন্তু ভাল লগা গীত আপোনাৰ অসমৰ ইমূৰৰ পৰা সিমূৰলৈ বাজিয়ে থাকে বিশেষকৈ ৰাসৰ সময়ছোৱাত এই ধৰণৰ গীতবোৰ ঔ শ্যাম কানুৱে হওক আহা সখীয়ে এই ধৰণৰ গীতবোৰ বেছিকৈ ওলায় নতুন নতুনকৈ হৈ থাকে মোৰ এটা কথা ভাল লাগে আমাৰ এই দুটা গীতৰ আগতেই অকল এখন কেছেট হৈছিলে ভাল মানে চৰি চৰি আকৌ কৈছোঁ আমাৰ এই গীত দুটাৰ আৰম্ভণিতে বহুত আগতে এখন কেছেট হৈছিলে সেইখন সেইখন কেছেটেই বহুত যুগলৈকে চলি থাকিলে সোমনাথ বৰা ওজাদেৱ আৰু নীতুমণি বৰা ওজাদেৱ তেওঁলোকৰ একান্ত প্ৰচেষ্টাত আৰু কোনোবা আছিলে সংগীবৃন্দ আছিলে তেওঁলোকৰ প্ৰচেষ্টাত এখন কেছেট হৈছিলে সেইখন কেছেটেই বহুত যুগ চলিলে তাৰপাছত ডিভশ্যনেল সেই ৰাসৰ কেন্দ্ৰিক গানবিলাক নাছিলে আচলতে তো আমি অ' চি এম গানো যেতিয়া বনাইছিলোঁ সেইটো ৰাসৰ গান বুলি বনোৱাও নাছিলোঁ আচলতে আমি এনেই গান এটা বনাইছিলোঁ ডিভশ্যনেল টাইপৰ কিবা এটা কিন্তু পাছত লৈ ল'লে ৰাসৰ বুলি মানুহে কৰি ল'লে আৰু তাৰপাছতে আহা সখীহে হ'ল তো বহুত যুগৰ পাছত বুলি কৈছোঁ যুগ বুলিয়ে কৈছোঁ আৰু সেই গীতকেইটা হ'ল তাৰপাছত এতিয়া সেই গীতৰ সঁহাৰিৰ পিছতে মানুহে সেই ৰাসৰ প্ৰতি আকৌ আকৰ্ষিত হৈছে মানুহে তেনেকুৱা ধৰণৰ গীত বনাবলৈ আৰম্ভ কৰিছে আপোনাক এই গীতকেইটা মানে ৰাসৰ কাৰণে কোনোবাই বিচাৰিছিলেও নেকি তেনেকুৱা এটা অঁ বিচাৰিছিলে বিচাৰিছিলে ইয়েছ মানে গীতকেইটা এতিয়া ইমানেই জনপ্ৰিয় হৈছেগৈ সেইটো মোৰ কাৰণে এটা এচিভমেণ্ট বুলিয়ে ভাবোঁ আৰু এখন ৰাসত আচলতে কোনো ধৰণৰ গীত লোৱা নাযায় বাহিৰৰ পৰা কাৰণ ৰাসৰ এটা মহত্ব আছে ৰাসৰ নিৰ্দিষ্ট গীত আছে সেই গীতকেইটাৰ সৈতেহে চলিব মানে ৰাসখন গতিকে তাত নতুনকৈ গীত কোনোবাই সংযোগ কৰিব বিচাৰিলেও বহুত চিন্তা চৰ্চা কৰি পেলাইহে তাত মানে সন্নিৱিষ্ট কৰে
গতিকে মোৰ দুখনমান জায়গাৰ পৰা আহিছিলে, তেওঁলোকৰ পৰা অনুৰোধ আহিছিলে যে আপোনাৰ গীতটো ল'ব বিচাৰোঁ, আমি ৰাসত অন্তৰ্ভুক্ত কৰিব বিচাৰোঁ। তো মই কৈছোঁ অঁ বজাব চাগে, ৰাসত বজাব বুলি কৈছোঁ, নেম কাষ্টিং কৰিব পাৰে চাগে, এনেকৈ ভাবিছোঁ। তেওঁ কৈছে কৰিব পাৰে, তাৰপিছত বোলে নহয় আপুনি বুজি পাইছেনে, আমি তাত আমি হেৰি কৰিব বিচাৰিছোঁ, আমি আমাৰ ধৰণেৰে গীত গাই পেলাই আপোনাৰ গানটো ৰাসৰ গীত হিচাপে আমি লৈ যাব বিচাৰিছোঁ। আপোনাৰ কাৰণে কিন্তু এটা ভাল লগা কথা, বহুত সফলতা বুলিয়ে ক'ব লাগিব, সফলতা। সেইটো কোনোবা ডাঙৰ ট্ৰফি চফিৰে দিব মানে নোৱাৰে, সেইটো প্ৰসন্নতাটো পইচাৰে দিব নোৱাৰে, সেইটো বস্তু সেইটো এটা বেলেগ, এইটো জীৱনভৰৰ কাৰণে থাকি যোৱা এটা বস্তু। তো সেই ধৰণৰ কথা, তো এই সংগীতখিনি মানুহে ভাল পাইছে, আমিও খুব ঠিক আছে। আমি এতিয়া গীতটো অকণমান শুনি লওঁ, আহা সখীহে। আহা সখীহে তো মোৰ নিজৰ সুৰ নহয়, এইটো আমাৰ গাঁৱৰ উদয়ন সংঘৰ, য'ৰ পৰা মই ৰাস চাস শিকিছোঁ মানে, তো তাতে সেই সুৰটো আছিলে। তাৰে গোটেই বহুতখিনি ভাল গান আছে, তাৰ ভিতৰত এই গানটো মোৰ স্পেচিয়েলি খুব ভাল লাগে। তো সেই গীতটোকে মই দেউতাহঁতক সুধিলোঁ যে এইটো যিমান আছে আৰু ওপৰৰ বিষয়ববীয়া মানুহ তেওঁলোকক সুধিলোঁ যে এইটো কৰিব পাৰোঁনে, তেওঁলোকে কৰা, তাৰপিছত এই চেষ্টা কৰিলোঁ মোৰ নিজা শৈলীৰে চাওঁ। সখীহে বৃন্দাবনে যাও, গোকুলৰে শ্ৰী কৃষ্ণ নয়ন ধৰি চাও, সখীহে বৃন্দাবনে যাও, গোকুলৰে শ্ৰী কৃষ্ণ হৰিহে সৰতকালৰাতি অতিবিত পন ৰাস ক্ৰীড়া কৰিতে কৃষ্ণ ভৈৰাম, ৰাস খুব ধুনীয়া, খুব ধুনীয়া, খুব ধুনীয়া, একদম মন সঁচাকে জোৰ পৰি যোৱা এইবিলাক গীত হয়। ৰাসৰ আচলতে সেই আধ্যাত্মিক যিখিনি গীত সঁচাকে মানে চুই যায়, সঁচাকে বেলেগ এটা শিহৰণ অনুভৱ হয় যেতিয়া ৰাস চাই থকা যায়, যেতিয়া এইখিনি গীত বাজে বাদ্যযন্ত্ৰসহ, বেলেগ ধৰণৰ এটা অনুভৱ হয় কিন্তু। আচৰিত কথা এটা হয় নহয়, তুমি চাবা প্ৰতি বছৰে একেখন স্ক্ৰিপ্টে হয় হয়, প্ৰতি বছৰে উদ্যমটো একেটাই একেটাই, আৰু প্ৰতি বছৰে ইমান দৰ্শক, একেখিনি সঁহাৰি, একেখিনি মানুহ, একে সঁচাকে দেই, এইটো আচৰিত কথা কিন্তু। সলনি এতিয়া বাকীবোৰতো এতিয়া চিনেমা হলে কাহিনী সলনি হয়, গোটেই বস্তুৱে সলনি হয়, তথাপিও মানুহ অহা নহাক লৈ পেলাই সন্দেহ আহে, কিন্তু ৰাসত কিন্তু মানুহ আহিব। এতিয়া আমাৰ ফালৰ ৰাসটো যিটো উজনি অসমৰ যিটো ৰাস আৰু নামনি অসমৰ যিটো ৰাস অকণমান ডিফাৰেঞ্চ আছে, কিন্তু দুয়োটাৰে দুটা বৈচিত্ৰ বেলেগ, দুয়োটাৰে এটা মাদকতা আছে, প্ৰতি বছৰে মানুহে সমান উলহ মালহে পাতি আছে। আৰু যিমান আপুনি প্ৰাচাত্য যাওক, মই প্ৰাচাত্যক বেয়া বুলিও নকওঁ, কিন্তু নিজৰ বস্তুখিনি এৰি পেলাই প্ৰাচাত্যলৈ গ'লেহে মই বেয়া হ'ব, নিজৰো ৰাখি পেলাই যদি প্ৰাচাত্যৰ বস্তুখিনি যদি লৈছে তেতিয়াহ'লে ইচ্ছকে নতুনত্ব আহিবই, নিজৰখিনি ৰাখিব লাগিব, ৰূপান্তৰ হ'বই, ৰূপান্তৰটো জ্যোতিপ্ৰসাদ আগৰৱালাই কৈ থৈ গৈছে, ৰূপান্তৰ হ'বই।
গতিকে সেই বস্তুখিনি ভাল লাগে। আমি যেতিয়া আমি দুপদ দুপে আমি আগুৱাই গৈ আছোঁ আৰু মানে আমাৰ সতীৰ্থসকলেও যেতিয়া আমাৰ কামখিনি দেখিছোঁ, তেওঁলোকে ডিভশ্যনেল ফিল্ডত কামখিনি কৰিছে মানে, আৰু আধ্যাত্মিকতাটো কিয় জৰুৰী, কাৰণ মানসিক বেমাৰ বহুত বাঢ়িছে এতিয়া। আমি জানো যে আমাৰ সংগীত বস্তুটো এটা হ'ল মেডিচিন নিচিনা বস্তু, যিহেতু এতিয়া মেডিচিন হিচাপে ইউজো কৰিছে মিউজিক থেৰাপী বহুত জেগাত। যেতিয়া আকবৰৰ ৰাজসভাত আকবৰ যেতিয়া ইনচমনিয়া হৈছিলে, তেতিয়া সেইটো সময়তে আপোনাৰ দৰবাৰী কানাড়া সৃষ্টি হৈছিলে, তানচেনে কৰিছিলে সেইটো সৃষ্টি, তো যিটো শুনি পেলাই আকবৰ টোপনি গৈছিলে। তো সেইটো মেডিকেল চায়েন্সতো আমাৰ মিউজিকৰ আচলতে গোটেই সাম্বেদখনেই কমপ্লিটলি মিউজিকৰ ওপৰত। যেতিয়া মানুহ অকলশৰীয়া হয় বা মানুহক যেতিয়া কিবা এটা বিশেষ হেঁচা এটাৰ দৰকাৰ হয় আগবাঢ়ি যাবলৈ কোনোবা এটা খোজৰ পৰা, তেতিয়া নিশ্চয় সংগীতে সহায় কৰে। সংগীতৰ সেইটো এটা সংগীত নিশ্চিতভাৱে এটা মেডিচিন। আৰু সুৰামণি দত্তই যিহেতু বিশেষকৈ এই আধ্যাত্মিক গীতত তেওঁৰ মানে আগ্ৰহটো আমি বেছি দেখিবলৈ পাওঁ, যিহেতু তেওঁ নিজে এজন খুব আধ্যাত্মিকতাক বিশ্বাস কৰা এজন শিল্পী, শিৱভক্ত তেওঁ, গতিকে সেই মানে যিটো তেওঁ আধ্যাত্মিকতাৰ প্ৰতি যিটো তেওঁ বিশ্বাস, সেইটোৱে তেওঁক এই ধৰণৰ গীতবোৰ মানে কৰিবলৈ বেছি মানে অনুপ্ৰাণিত কৰে নেকি? আচলতে একজেক্টলি কেতিয়া মানুহৰ লগত আগত ওলাইছোঁ মই তেনেকুৱাকৈ বাৰু, সেইটো আচলতে মই যিখিনি কৰিম সেইখিনিয়ে প্ৰতিফলিত হ'ব। কিন্তু আচলতে মই অকল আধ্যাত্মিক ফিল্ডতে কৰি থকা নাই, বিভিন্ন জেগাতো কৰি থকা হৈছে। আৰু সুৰামণি দত্তই নিজৰ গীতখিনিতো গায়, তেওঁ নিজৰ সৃষ্টিত ব্যস্ত থাকে, কিন্তু তাৰ বাহিৰেও মই যদি অসমৰ ক্ষেত্ৰতে শুনো মানে সুধিবলৈ যাওঁ অসমৰ ক্ষেত্ৰতে, আপুনি আৰু আন কোন শিল্পীৰ গান শুনে, আন কোন এনেকুৱা শিল্পী আছে যাৰ গীতে আপোনাক অনুপ্ৰাণিত কৰে, আপুনি সঘনেই তেওঁৰ গীত শুনে, তেনেকুৱা কোনজন শিল্পী আছে? মই যদি এজনৰ নাম কওঁ, এজনৰ নাম যদি মই সোধোঁ আপোনাক, আচ্ছা আচ্ছা হয়, তেতিয়া আপুনি কাৰ নাম ল'ব? এজন বুলি ক'লে দিগদাৰ হ'ব, এজন মানেতো কমপ্লিকেটেড হৈ যাব, হয়, কাৰণ আমাৰ ঘৰখনৰ পৰা আৰম্ভণি কিন্তু একদম ভূপেন হাজৰিকা বৰগীত এইকেইটাৰ পৰা আৰম্ভ হৈছে, কিন্তু সঁচা কথা কওঁ, তাৰ পাছৰ পৰা ক্ৰমান্বয়ে বেলেগ জেগালৈ আহিছে। প্ৰথমটো হ'ল বৰগীত, বৰগীতটো নহয় প্ৰথম নহয়, প্ৰথম জ্যোতি সংগীত, ৰাভা সংগীত, কাৰণ আমাৰ এইটো শাখা সাহিত্য সভাৰ সেইটো সময়ত জেগাই জেগাই খুব ধুনীয়া হেৰি হৈছিলে, আমি আৰম্ভণি সেই গছে গছে পাতি দিলে, বিলতে হালিছে, এইবিলাকৰ পৰা আৰম্ভ কৰা। আৰু মোৰ প্ৰথম গীতটো হ'ল পৰজনমৰ শুভ লগনত, তো সেই জীৱনৰ প্ৰথম গান ভূপেন দাই শিকাইছিলে যিজন ঢুকালে, তো সেয়া আৰম্ভ কৰিলোঁ আমি, প্ৰথম আৰম্ভণি সেইটোত হৈছে দেই। তাৰ পাছৰ পৰা জুবিন গাৰ্গৰ আগতে ভূপেন হাজৰিকা, জয়ন্ত হাজৰিকা আহিছে, তো সেইখিনি আমি শুনিছোঁ। আমাৰ ঘৰলৈ কেছেট আনে দেউতাই, প্ৰতি বিহুতে এখন এখন কেছেট আনে, ভূপেন হাজৰিকাৰ কেছেট আনে, আমাৰ ঘৰত ঢেৰ কেছেট আছিলে মানে ৰিলৰ যিটো কেছেট। তাৰপাছত আমাৰ দাদাৰ যিটো, সি অলপ ডাঙৰ, সি লৈ আহিলে জুবিন গাৰ্গক মোৰ জীৱনত। জুবিন গাৰ্গ আহিছে সেইটো সময়ত, কেছেট আনিছে অনামিকা কিবা কিবি, তাৰ ৱালত এইবিলাক লাগি লাগি থাকে আৰু মানে, তেতিয়া মই চিনি পাইছোঁ ৱাও, এইটো বেলেগ চোন মানুহটো, পুৰা কমপ্লিট বেলেগ এটা মানুহ ন, তেওঁৰ ট্ৰেণ্ড চেঞ্জ কৰিছে সেইটো জেগাৰ পৰা। তাৰ আগলৈকে যিখিনি আছিলে জিতুল সোণোৱালদা, মহেন্দ্ৰ হাজৰিকা, জিতুল সোণালদাহঁতেও কৰিছে দেই, জিতুল সোণালদাৰ পৰাই হৈছে আচলতে, তেওঁ আৰম্ভণি কৰিছে, তাৰ পৰা জুবিন দাহঁতে আৰম্ভ কৰিছে, বাকীখিনিক লৈ গৈছে আৰু। আমি মানে ৱেষ্টাৰ্ণ দেখাটো প্ৰকৃততে চাবলৈ গ'লে জয়ন্ত হাজৰিকাৰ আৰম্ভ হৈছে ৱেষ্টাৰ্ণটো, তাৰ পৰা ক্ৰমান্বয়ে অসমীয়া সংগীত জগতৰ যিটো মানে প্ৰাচাত্যৰ সেই সুৰখিনি ধাৰাটোতো জয়ন্ত হাজৰিকা দেৱী আনিছে, গীটাৰ বেছি সেইখিনি বেষ্ট গানখিনি মানে জয়ন্ত হাজৰিকাই আনিছে বুলি মই ভাবোঁ। বাকী একদম ৱেষ্টাৰ্ণাইজ প্ৰথম কলিটো আমাৰ জ্যোতিপ্ৰসাদ আগৰৱালাই কৈছে, মোৰ অথনি কোৱাটো ভুল হৈছে, ৱেষ্টাৰ্ণাইজ কৰিছে প্ৰথম তেওঁৱেই, কাৰণ গছে গছে পাতি দিলে কিবা কিবি এনেকুৱা ধৰণৰ গানবিলাক, বিয়া সুৰ সেইখিনি তোমাৰ হেৰি অৰ্গেন চৰ্গেন ইউজ কৰি পেলাই বনোৱা প্ৰথম মানুহজন তেওঁৱেই, কাৰণ চিনেমা বনোৱা মানুহ প্ৰথম, তাৰ পৰা সেই ৱেষ্টাৰ্ণাইজেশ্যনটো তেতিয়াৰ পৰা আৰম্ভ হৈছে। তাৰ পৰা ক্ৰমান্বয়ে মই মোৰ যে জীৱনৰ কথাখিনি কৈছোঁ, মই যেতিয়াৰ পৰা দেখিছোঁ, তো প্ৰথমতে সেই জিতুল দাহঁতক দেখিছোঁ, জিতুল দাহঁতৰ পিছতেই কমপ্লিটলি বেলেগ এটা মানুহ দেখিছোঁ জুবিন গাৰ্গ, যি মানে আমাক মানে বেলেগ ধৰণৰ এটা সোৱাদ দি দিলে মানে, তাৰ পৰাই গানৰ কমপ্লিটলি বেলেগ চেঞ্জ এটা আহিছে, সেয়া ক্ৰমান্বয়ে ক্ৰমান্বয়ে গৈ আছে আৰু শুনি থাকোঁ। যদি আমি এইখিনি সময়ত আপোনাৰ পৰা এতিয়া এটা জ্যোতি সংগীতেই হওক বা জয়ন্ত হাজৰিকা দেৱৰ যদি কিবা এটা গীত আমি শুনিব পাৰোঁ, আপুনি যি ভাল পায় আপোনাৰ নিজৰ মতে এটি গীত এই সময়ত? সহজতাকে গাওঁ আৰু অলপমান, আমাৰ এই সখীয়াটোকে গাওঁ, হয় নিশ্চয় গাব পাৰে জ্যোতি সংগীত, খুব ভাল লগা এটা, হয় দুটামান গাম। আমাৰ
আরে সখিয়া আকুল বিয়াকুলে সপোনৰ হাঁহি দিছা ও সপোনৰ হাঁহি দিছা আমাৰে সখিয়া আকুল বিয়াকুলে সপোনৰ হাঁহি দিছা আহু দিয়া নীলে মতলিয়া সখিকা মতলিয়া সখিকা চুমা পৰখনত জ্যোতি পাই সখিয়াৰ গাতে উৱাদিহে নাই চুমাৰ পৰখনত জ্যোতি পাই সখিয়াৰ খুব ধুনীয়া। আচলতে জ্যোতি সংগীতৰো এটা বেলেগ মাধুৰ্যতা আছে, কিন্তু গীতবোৰ শুনিলে ইমান শান্ত, ইমান ধুনীয়া, চকুৰ সন্মুখত কিবা ছবি এখনেই আহি যায়। তেওঁৰ গীতত নাটক আছে, নাটক অভিনয় আছে, সঁচাকে মানুহজন সেইকাৰণে আচলতে ইমান ধুনীয়া ধুনীয়া কামবোৰ কৰিব পাৰিছিলে। সেই তেতিয়া ইমান কম সীমিত আছিলে তেতিয়া গোটেই বস্তুখিনি। আজি মানুহে কিবা এটা কৰোঁ বুলিলে গীত এটি কৰিব পাৰে, বাণীবদ্ধ হওক, ছবি এখন কৰোঁ বুলিলে কৰিব পাৰে, বস্তুবোৰ সহজ হ'ল। তেতিয়া কিন্তু ইমান সহজ নাছিলে, অসাধ্য সাধন কৰিছিলে সঁচাকে দেই। এইটো কাৰণ তেনেকেই ক'ব লাগিব, একো নথকা জেগা এটাত আহি পেলাই সেই ধৰণৰ কাম কৰা। এতিয়া আমাৰ ৰিচোৰ্চ বহুত আছে, বহুত বেছি এতিয়া, কিন্তু সেই এনথুচিয়াষ্টিক মাইণ্ডটো তেওঁৰ দৰে আমাৰ এতিয়ালৈকে হোৱা নাই। আজিৰ সময়ত যদি তেওঁৰ দৰে আৰু এজন তেনেকুৱা ব্যক্তি জন্ম হয়, বহুত বেলেগ ধৰণৰ চাগে কাম কৰিব, নহয়নে? নিশ্চয় তেওঁ তেতিয়া ইমানবোৰ কাম কৰিছিলে, চাগে কোনোবাই কৰি আছে, তলাতল কৰি আছে, কোনোবা ওলাব সময়ত, কোনোবা ওলাবলৈ আহিব। জয়ন্ত হাজৰিকা দেৱৰ কিবা গীত এটি শুনিব পাৰোঁ নেকি? আপুনি তেখেতৰ গীতটো খুব ধুনীয়া গায়, মোৰ অল টাইম ফেভৰেট হয়। নিশ্চয় চেষ্টা কৰোঁ, চেষ্টা কৰকচোন কিবা এটি যদি শুনিব পাৰোঁ, দৰ্শকেও ভাল পাব। নিশ্চয় এটি জয়ন্ত হাজৰিকাৰ খুব জনপ্ৰিয় গীত, এই আকাশ বৰবিশাল, সকলোৰে প্ৰিয় সেই গীতটো, সেই গীতটোকে গাবলৈ চেষ্টা কৰিছোঁ। ভুল ত্ৰুটি হ'লে ৰাইজৰ আগত মই এতিয়াই ক্ষমা বিচাৰিছোঁ। তেওঁ কিয় লাগে উকা
লাগে উকা খুব ধুনিয়া খুব ধুনিয়া বৰ ভাল লগা এটা গীত ভুল কুটিৰ বাবে ক্ষমা বিচাৰিলো আসলে অনুহিলন নাই হঠাৎ গাবলৈ কোৱাৰ কাৰণে কোনমান খেলিমেলি হৈছে বুজি পাইছো বাৰু একো নাই ধুনিয়া হৈছে গানটো ভাল লাগিছে থ্যাংক ইউ আৰু আপোনাৰ আৰু এটা গীত হাৰতি ৰাণী হাৰতি ৰাণী গীতটো আপোনাৰ খুব ধুনীয়া এটা গীত মোৰ বিশেষকৈ ভাল লগা মোৰ সেইটো নিজৰ ভাল লগা এটা গীত গতিকে এই গীতটোৰ কথা যদি নুসুধো আপোনাক আধৰুৱা হ'ব আপোনাৰ সাংগীতিক যাত্ৰাটোৰ কথা আধৰুৱা হৈ পৰিব গতিকে এই গীতটো আপোনাৰ কেনেকৈ মনলৈ আহিছিলে কেতিয়া কৰিছিলে এইখিনি অকণমান থুলমূলকৈ কওকচোন খুব সংক্ষেপে এইটো গীতৰ আমাৰ ৰিদম ব্ৰহ্মপুত্ৰৰ পাছৰে গীত হয় মানে তেজপুৰ মাজেদিত আমি যেতিয়া পঢ়ি আছিলোঁ হয় গীতটোৰ আমি তেতিয়া আৰম্ভ কৰিছোঁ আৰু কাম হয় যেতিয়া এটা কাম কৰি পেলাই আমাৰ যেতিয়া হেৰি আহিলে কনফিডেঞ্চ এটা আহিলে তো দ্বিতীয়তে মানে মোৰ বন্ধু সুদৰ্শন নাথ হয় তেওঁ লিখিলে গীতটা গীতটো লিখি পেলাই কৈছে আমি দেও বুলি মাতোঁ আৰু দেও এই গীতটো চাওক কি হৈছে কিবা ক'ব পাৰি নেকি তাৰপৰা গীতটো লিখি বৰ ধুনীয়া লিখিছে মানে তাৰপৰা মই সুৰ দিবলৈ চেষ্টা কৰিলোঁ হয় তাৰ আমি এনেকৈ মিলিজুলি চবে চলে অঁ ভাল হৈছে গানটো কৰিব পাৰি তাৰপিছত যিটো হৈছে সেইটো আপোনালোকে শুনক সেইটো শুনিব নিচেও শুনিব ৰাইজে আৰু এটা কথা এইখিনিতে কৈ যাওঁ এই যিটো আগৰ যিটো আৰম্ভণিটো একদম নন ছিংগাৰ এটাই দিয়া প্ৰথম আৰম্ভণিখন মই গানটো কৈছো আৰম্ভ কেনেকৈ কৰোঁ ই আহিছে একদম কেতিয়াও জীৱনত গান নোগোৱা ল'ৰা এটা আমাৰ সপ্তৰ্ষী গগৈ এই এছিষ্টেণ্ট ডাইৰেক্টৰ হয় বহুতকেইখন ফেমাছ আপোনাৰ ডক্টৰ বেজবৰুৱাত কৰিছে আমাৰ গানটোৰ লগতে এতিয়া বাদ্যত সংগত কৰিছিলে আমাৰ ৰবি দত্ত তাৰ গীটাৰখনৰ পৰখটো নোপোহালে গানটো চাগে এনেকুৱা ধৰণৰ হ'ল সি আছে ৰোহিত বুলি আছিলে চবৰে কথা নকওঁ তাৰপিছত এই পাৰ্টিকুলাৰ মানুহজনৰ কথা কৈছোঁ সপ্তৰ্ষী গগৈ একদম নন ছিংগাৰ মানুহ এটা মই কৈছোঁ কেনেকৈ আৰম্ভ কৰা সি আহি পেলাই কৈছে সংগীত কাৰ মাজত কেনেকৈ সোমাই থাকে ক'ব নোৱাৰি সময়ত ওলাই আহে আৰু কি গালি তই কি গালি আচ্ছা ঠিক আছে রাধে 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 রে রাধে রাধে রে রাধে রাধে রে রাধে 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 রে রাধে রাধে রে রাধে রে রে হারো মিঠাৰ দুখৰা পৰখ যে মিঠাৰ দুখৰা শীতল শীতল পুলি শীতল শীতল পুলি শীতৰ শীতল কুমলি ঠিক আছে তাৰপিছত গানটো যেতিয়া গৈ আছে আমি এনে কণ্টিনিউচ গৈ আছোঁ এক মিনিট ৰবি তাৰপিছত হেৰি হ'ল আমাৰ কণ্টিনিউচ হৈ থাকোঁতে ৰবিয়ে ক'লে মানে গানবিলাক কেনেকৈ ভাল লগা হৈ যায় বেছি সি কৈছে এইখিনি ষ্টপ এটা দিলে ভাল লাগিব মানে কেনেকুৱা ধৰণৰ ষ্টপ এই ধৰি লওক গুলপীয়াহি তোৰ ৰখাব লাগিব ঠিক আছে যাম ওৱান টু থ্ৰী আকাশে বতাহে গুলপীয়াহি তোর আকাশে বতাহে কবিতারু লাগিছে রাগি কবিতারু লাগিছে রাগি হারুদি করে পড়াহি রে ইয়ারে সিফু খুরতু
হিরে হিয়ারে সিফুঙ খুর তুলিলি পরাণ জোরালি ফুলে পাতে হৃদয় আজি ফুলে পাতে হৃদয় আজি সত্য এজন মিউজিচিয়ান হয় সাউণ্ড ডিজাইনাৰ প্লাছ সি ধুনীয়া গানো গায় আজি মই বোলো তাক লৈ আহিলো বোলো বল সত্যই খুব ধুনীয়াকে সংগত কৰি আছে প্ৰতিটো গীতক তাৰ কাৰণে তাক ধন্যবাদ জনাইছো তলেও শুভকামনা জনাইছো অনাগত সময়বোৰ ভাল হওক ধুনীয়াকে নিজৰ কাম কৰি যোৱা সংগীতৰ ক্ষেত্ৰখনত নহয় জানো মানুহে আৰু ভালকে চিনি পোৱা হওক সত্যক এদিন কামখিনি ধুনীয়াকে কৰি যোৱা আৰু সুৰামণি দত্ত আমি অনুষ্ঠান সামৰিম বেছি আৰু দীঘলীয়া নকৰোঁ কিন্তু আপোনাৰ পৰা শেষত মই এটা কথা সুধিব বিচাৰিম যে অসমৰ বৰ্তমান সংগীত যিটো এটা ধাৰা চলি আছে সততে কিন্তু এটা অভিযোগ দেখিবলৈ পোৱা যায় যে আজিকালি যিসকল নতুন প্ৰজন্মৰ শিল্পী আহিছে মানে কণ্ঠশিল্পী ওলাই আহিছে তেওঁলোকৰ কোনোবাখিনিত অভিযোগ থাকে যে খুব পাতল ধৰণৰ গীত কৰে সহজে জনপ্ৰিয় হ'বলৈ তেওঁলোকে মানে বেলেগ পন্থাও হাতত লয় এই ধৰণৰ অভিযোগবোৰ আপুনি কি ধৰণে চায় যে কেনেধৰণে চলিছে বৰ্তমান অসমৰ যিটো সংগীতৰ ধাৰা নতুন প্ৰজন্ম একেবাৰে নতুনকৈ যিসকল উঠি আহিছে বুজিছোঁ বাৰু হয় আচলতে গীতৰ মই কেতিয়াও ব্যৱধান অনাই নাই হয় আগতে অলপ আছিল হয় কিন্তু যেতিয়া যাৰ পৰা অলপমান বুজিবলৈ লৈছোঁ যে প্ৰতিটো গীতৰে প্ৰয়োজনীয়তা আছে মানে সব ধৰণৰ দিবচন্দ্ৰ যেনেকৈ গান প্ৰয়োজন আছে ৰকৰ প্ৰয়োজন আছে জেজ প্ৰয়োজন আছে ৰেগে প্ৰয়োজন আছে সব বিভিন্ন ধৰণৰ আমাৰ লোকসংগীতসমূহৰ সকলোৰে প্ৰয়োজন আছে বিভিন্ন জেগাত কাৰণ আমাৰ পইণ্ট অফ ভিউবিলাক সবৰে বেলেগ বেলেগ সবৰে চোৱা দৃষ্টিবিলাক বেলেগ গতিকে সব ধৰণৰ গানেই হওক এতিয়া মই আগতে অভিযোগ কৰিছিলোঁ যে এই ধৰণৰ পাতলা গানবিলাক কিয় লাগে কিন্তু তত্ত্বঘৰৰ গানবিলাক ৰিক্সালা থালালাখিনি মানুহখিনি বুজিব নোৱাৰিব মই যদি চাওঁ তেওঁলোকক এণ্টাৰটেইনমেণ্টে লাগে দিনডাল কষ্ট কৰি আহি পেলাই ঠেলা ৰিক্সা চলাই বা কাম কৰি আহি ইমান মগজত নলগাব নিবিচাৰে কেতিয়াবা বা এণ্টাৰটেইনমেণ্ট চিনেমাবিলাকেই হওক মানে আপুনি ক'ব খুজিছে যে প্ৰতিটো গীতৰে মানে টাৰ্গেট অডিয়েঞ্চ থাকে বিশেষ এটা চামৰ শ্ৰোতা থাকে চবকে চব সাঙুৰি পেলালে নহ'ব পৃথিৱীখন বহুত ডাঙৰ আমি যিমানখনলৈ কল্পনা কৰিছোঁ তাতকৈও বহুত বিশেষ ডাঙৰ তো গান শুনা মানুহবিলাকৰো বস্তুবোৰ বেলেগ কিন্তু এটা কথা কওঁ শালীনতাবিলাক বজাই ৰাখিব লাগে কাৰণ তাকে ক'ব খুজিছোঁ বিমূৰ্ত মোৰ নিশাতি গীতটি যি ধৰণেৰে সজাইছে এইটো আমি নতুনকৈ বুজাই ক'ব নালাগে এইটো কিহৰ ওপৰত নিৰ্ভৰ কৰিছে গীতটি কিন্তু তাৰ এটা শব্দক লৈ পেলাই আমি গৌৰৱবোধহে কৰিব লাগে আমি গৌৰৱবোধ কৰোঁ মানে এতিয়ালৈকে তো সেই ধৰণৰ বস্তু টান গানো হয় তাৰ বিষয়বস্তুটো মই এতিয়া নকওঁ বহলাই নকওঁ যিসকলে বুজে বুজিব যিসকলে গীতৰ লগত জড়িত সকলো জানেই যে কি ধৰণৰ গীত এটা তেওঁ কেনেকৈ সজাইছে নিজৰ শব্দৰে সুৰেৰে কিন্তু তেনেধৰণৰ গীত এটাকে যদি মানে শব্দৰ ব্যৱহাৰ যদি ভুলকৈ কৰে কিন্তু বৰ বেলেগ ধৰণৰ হয়গৈ সেই শব্দই ব্ৰহ্ম শব্দৰ ব্যৱহাৰৰ ক্ষেত্ৰত মই তাকে সুধিব খুজিছোঁ যে মই পাতল মানে প্ৰসংগটো এইটোৱে কৈছোঁ সংগীতৰ মানে গীত এটাৰ যেতিয়া শব্দ শব্দই মাধুৰ্য শব্দৰ যদি মাধুৰ্যতাটো নাথাকে শব্দবিলাক যদি ইফাল সিফাল হৈ যায় মানে খুব পাতল শব্দ কিছুমান যদি সজাই পিনি গান গোৱা হয় সেই বস্তুখিনিয়ে অকণমান হ'লেও বিৰূপ প্ৰভাৱ নিশ্চিতভাৱে পেলাব আপুনি কি কয় আচলতে এতিয়া বুলি নহয় বেয়াৰ গান আমি যদি কওঁ ভাল বেয়া গান মানে আচলতে ভালো কি বেয়াও কি আমি একো ক'ব নোৱাৰোঁ একো ডিষ্টিংক্ট একো আনচাৰ নাই কি মানেৰে ভাল কি মানেৰে বেয়া সেইটো আমি জোখাৰ কোনো মাপকাঠি নাই
কিন্তু সেই তেনেকুৱা ধৰণৰ যিখিনি আমাৰ বেয়া বুলি কৈছোঁ তেনেকুৱা ধৰণৰ গান আগৰখিনিতো হৈছিলে পূৰ্বৰ যিখিনি আছিলে তাত আমি ভালখিনি থাকি গ'ল আমি যিখিনি শুনিছোঁ ভাল ভালখিনি শুনিছোঁ এতিয়া যিবিলাক মিম ওলাইছে তোমাৰ চাবাচোন মিমবিলাকৰ কিছুমান ভাল ছাইড কিছুমানো আছে তেওঁলোকে আগৰ পুৰণা পুৰণা কিছুমান অদ্ভুত গান কিছুমান লৈ আছে মানে মই চাইছোঁ মানে অ' তেতিয়া দিনতো তেনেকুৱা ধৰণৰ মানে বেলেগ ধৰণৰ গান কিছুমান হৈছিলে তো বস্তুটো সমা সমতাটো সদায় চলি আহিছে ভাল আৰু বেয়াৰ যুঁজ এখন নেগেটিভ পজিটিভ থাকিলেই গোটেই বস্তুটো মানে চলি থাকিব ন তো সেই বস্তুটো আগৰ পৰাই চলি আছে আতিয়াৰ পৰা আগতে যেনিবা ফোকাছটো নাছিলে মানুহে গম পোৱা নাছিলে কিন্তু এতিয়া গ্লোবেলাইজ হৈ যোৱাৰ পিছত মানুহবিলাকে পটককৈ বুজি পোৱা হৈছে গম পাই আছে এটা ভালটো হওক মানে আমি আশা কৰিব বিচাৰিছোঁ এটাই যে এই গ্লোবেলাইজেশ্যনটো হোৱাৰ পিছত মানুহে ভালটো যাতে বেছি আকৰ্ষণ কৰে বেয়াটোলৈ বহুত বেছিকৈ নাযায় যাতে অঁ ঠিক আছে হৈ আছে ভাল কৰিব লাগে যিমান পাৰো সংগীতৰ ক্ষেত্ৰখনলৈ আহিবলৈ এতিয়া বহুত এনেকুৱা উঠি অহা সৰু সৰু ল'ৰা ছোৱালী আছে যিয়ে নেকি সংগীতেৰে নিজৰ জীৱনটো চাব বিচাৰে তেনেকুৱা যিসকল উঠি অহা মানে ল'ৰা ছোৱালী আছে তেওঁলোকক তুমি কি উপদেশ দিব খুজিবা যে সংগীতৰ কাৰণে সংগীতৰ জগতখনলৈ আহিবলৈ কি কি প্ৰাথমিক মানে তেনেকুৱা গুণৰ দৰকাৰ বা কি কি কৰিব লাগে ধৰক আনুষ্ঠানিক শিক্ষাই হওক বা চৰ্চা শব্দ এই বস্তুবোৰ কেনেধৰণে হ'ব লাগে থুলমূলকৈ অকণ মই একচুৱেলি কি ক'ম মই সেইটো বস্তু মানে মই নিজেও ইমান অভিজ্ঞ নহয় তথাপিও মই যদি মোৰ জীৱনশৈলীটো যদি চাওঁ মোৰ মতেতো উঠিব নালাগে কোনো মোৰ মতে উঠিলে বহুত কষ্ট পাব তো যদি প্ৰপাৰ গাইডেঞ্চ যদি পায় তেতিয়াহ'লে ভাল কথা আৰু মানে কি হয় শিকিব লাগে অলপমান এনেই আহি পেলাই কৰি দিলে বেয়া মানে এনেই আমি আহিছিলোঁ একদম আৰু এটা কথা এনেই অহাটো এটা ইম্পৰ্টেণ্ট এটা আছে কাৰণ সাঁতোৰ শিকিবলৈ যেনেকৈ আপুনি জপ মাৰি দিব লাগিব মানে কিমান দ কি কথা বুলি ভাবি গুণি পাৰিম নে নোৱাৰিম ভাবি থাকিলে নহ'ব একবাৰ জুবুৰা খাব লাগিব পানী খাব লাগিব পেটত পানী খাব ৰিক্স তাতে শিকিলে শিকিলে নিশিকিলে আৰু পাৰত আহি আকৌ বহিব লাগিব হয়তো ডুবি যাবলৈও আছে হয়তো ডুবি যাবলৈও থাকে গতিকে এইটো ডাঙৰ ৰিক্স যদি যি সেইটো জাপটো নামাৰে তেতিয়ালৈকে সি তেওঁ শিকিব নোৱাৰে গতিকে সেই বস্তু আমাৰ ক্ষেত্ৰত তেনেকুৱা হৈছিলে মানে একো ভাবি চিন্তি চোৱা নাই মানে যিমানখিনি জ্ঞান লৈ আহিছিলোঁ মানে সৰুকালৰ সেইখিনি জ্ঞানেৰে চাগে এজন প্ৰফেচনেল হিচাপে আহিবলৈ মোৰ মানে ধৃষ্টতা আছিলে মানে এইটো কৰিব নালাগিছিলে আচলতে কিন্তু মই কৰিলোঁ গতিকে সেইটোক মই কেনেবাকৈ মই শুদ্ধ বুলিও নকওঁ ভুল বুলিও নকওঁ কেনেবাকৈতো আহিলোঁ কিন্তু সেইখিনি মোৰ ভুল আছিলে ভুল নাছিলে মোৰ পৰিস্থিতিখিনিৰ কাৰণে মই তেনেকুৱা হ'ল মোৰ পঢ়া শুনাকে লৈ পেলাই হ'ল মোৰ যিখিনি চাৰ্কামটেঞ্চেছ আছিলে সেইখিনিৰ কাৰণে তেনেকুৱা হ'ল আৰু আপুনি যিহেতু অলপ শেহতীয়াকৈ ভাবিলে যে মই সংগীতেই কৰিম গতিকে সেইখিনি হ'ল কিন্তু যিসকলে ভাবে যে এনেকুৱা কথা তেওঁলোকে কিন্তু প্ৰাৰম্ভিক অৱস্থাৰ পৰাই এই বস্তুখিনিৰ ওপৰত গুৰুত্ব দিব লাগিব আনুষ্ঠানিক শিক্ষাৰ চৰ্চা আমি বহুত ভুল ত্ৰুটিৰে শিকি আছো ভুল ত্ৰুটি থাকিবই জীৱনত ভুল নহ'লে একো লাভ নাই ভুলৰ পৰাই শিকে মানুহে তো সেইখিনি বস্তু মানে কৰক ভুল কৰক ঢেৰ ভুল কৰক কিন্তু সেই ভুলৰ পৰা শিকক মানে সেইখিনি আহ্বান জনাইছোঁ ভালদৰে শিকি বুজি আহক যাতে ফৰ্ট প্ৰগ্ৰেশ্যনছখিনি মানে মানুহে জানিব পাৰে মানে যাতে তৰল টাইপৰ বস্তুখিনি যাতে ইমান বেছি এই কি গান গাইছোঁ বুলি ক'ব পৰা হ'ব লাগে আমাৰ জনসাধাৰণে যেতিয়া আমাৰ ৰাইজে গান শুনিবলৈ ষ্টাৰ্ট কৰিব ভাল গান শুনিবলৈ ষ্টাৰ্ট কৰিব তেতিয়া শ্ৰোতা যদি এডুকেটেড হৈ যায় তেতিয়াহ'লে ছিংগাৰ কিন্তু বাধ্যতামূলক যে তুমি ভাল গান গাবই লাগিব ঠিক আছে শ্ৰীমণি দত্ত আমি শেষৰ অংশলৈ আহি উপস্থিত হৈছোহি ইতিমধ্যে শেষৰ অংশ পাইছোহি আৰু এটা কথা আপুনি ইতিমধ্যে উল্লেখ কৰি গৈছে মই সেই প্ৰসংগটো ৰাখি থ'লোঁ সুধিবলৈ যে জুবিন গাৰ্গ আপুনি কৈছিলে যে ভূপেন হাজৰিকাৰ গীত সেই সময়ত আপুনি সাধনা কৰিছিলে শিকিছিলে তেওঁৰ গান জয়ন্ত হাজৰিকাদেৱৰ গীত শিকিছিলে আপুনি জ্যোতিপ্ৰসাদ আগৰৱালাদেৱৰ গীতৰ চৰ্চা কৰিছিলে কিন্তু তাৰ মাজতে আপোনাৰ দাদাই আনিছিলে জুবিন গাৰ্গৰ ফটো আৰু সেই জুবিন গাৰ্গক দেখাৰ পাছত আপুনি ভাবিছিলে যে এইজন কোন আহিল আৰু সেইটো কথা আমি ক'বই লাগিব এইটো একদম সঁচা কথা আমাৰ প্ৰজন্মই জুবিন গাৰ্গৰ গীত শুনিয়েই প্ৰথম মানে কোনোবাই যদি বিচাৰিছে গীত গাবলৈ কাৰোবাৰ যদি গান ভাল লগা হৈছে জুবিন গাৰ্গ কিন্তু এজন অন্যতম মানুহ আমি তেওঁৰ নাম ল'বই লাগিব গতিকে আপোনাৰ জীৱনত জুবিন গাৰ্গৰ প্ৰভাৱ কেনেকুৱা কওকচোন আপুনি কেনেকৈ চাই জুবিন গাৰ্গক কেনেকৈ চাওঁ বুলি ক'লে ভাল মানে তেওঁৰ পৰা মানে ধৰি লওক কি ক'ম চবেইতো আমি ইনফ্লুয়েঞ্চ হৈছোঁৱেই আৰু জুবিন দাৰ গানখিনি আমি প্ৰেক্টিচ নকৰোঁ মানে এইটো মাইণ্ডত আছে মানে কিবা এটা গাব লিৰিক্স নাজানিব পাৰোঁ কিন্তু কোনোবাই যদি ভুলকৈ চাই এইটোতো নাই হোৱা এই কৈ দিব পাৰিম মানে সুৰটো এটলিষ্ট এইটো নাই হোৱা বুলি কৈ দিব পাৰিম আৰু মই লিৰিক্সত সদায় উইক এইটো মই মোৰ মায়েও খুব গালি পাই থাকে তই এইবিলাক চাই কিয় নাযাওঁ বিভিন্ন বস্তুবিলাক মই যেতিয়া গাম ভালকৈ গাম আৰু
তারপিছত কথাটো হ'ল জুবিনদাৰ গানবিলাক আমি সবেই যেনেকৈ শুনো মানে গুণগুণাই থকা হয় মানে এনিটাইম যিবিলাক আগৰ গানবিলাক কৈছোঁ দেই বেছিকেলি মানে যিবিলাক আমি যেতিয়া যিটো সময়ৰ পৰা প্ৰেমত পৰিবলৈ আৰম্ভ কৰিছোঁ গানৰ আৰু যিটো সময়ত জুবিনদাৰ এণ্ট্ৰি মাৰিছে সেইটো সময়ত আমাৰ প্ৰেমৰ সময় মানে যৌৱন চৌৱন পাই গৈছে মানে সেইটো জেগাত আৰু কি কৈ আছিলোঁ মই জুবিনদাৰ বিষয়ে তুমি কি খুজিছিলা জুবিন গাৰ্গ আপুনি কেনেকৈ চায় তেওঁৰ মানে তেওঁৰ আপোনাৰ সাংগীতিক যাত্ৰাত জুবিন গাৰ্গৰ ডেফিনেটলি কিবা এটা অৰিহণা থাকিব যে মানুহজনৰ গীত শুনি পিনি যেনেকৈ বহু মানুহৰ থাকে যে মই গান গাম মই গীত কৰিম তেনেধৰণৰ আপোনাৰ কিবা এটা নিশ্চয় থাকিব ডেফিনেটলি সবৰে আছে এইটো আমাৰ জেনেৰেশ্যনৰ যিমানখিনি আছে প্ৰায় সকলোৰেই জুবিন গাৰ্গৰ গান শুনাৰ সেই সৌভাগ্যটো হৈছিল আৰু সেইখিনি শুনি পেলাই তেওঁলোকে বহুতখিনি নতুন ধৰণে ভাবিবলৈ চেষ্টা কৰিছিলে তো সেই তেনেকুৱা ধৰণৰ প্ৰভাৱটো মানে যিটো ধৰি লওক মানে ইয়ো সেই বস্তুটো আহিছিল মানে জুবিন গাৰ্গ সম্পদ অসমৰ নহয় জানো তাকে ভালে থাকক ভালে থাকক আমি তাকে কামনা কৰিছো আমাৰ দৰে আৰু হাজাৰ জনক অনুপ্ৰাণিত কৰক এতিয়াও আজিও একদম সৰু সৰু ল'ৰাকো যদি সোধে জুবিন গাৰ্গৰ কথা তেওঁলোকে ক'ব পাৰিব তেওঁলোকে গাব পাৰে বুঢ়াৰ পৰা একেবাৰে কণমানিটোলৈকে সকলোৱে জানে গতিকে সেইজন শিল্পী ভালে থাকক আৰু আপোনাৰ পৰা জুবিন গাৰ্গৰ এটি ভাল লগা গীত আপোনাৰ নিজৰ ভাল লগা আৰু এই গীতটিৰে আমি আপোনাৰ আজি অনুষ্ঠানটো সামৰিম নিশ্চয় নিশ্চয় আপুনি এটা আপোনাৰ ভাল লগা নিজৰ পছন্দৰ গীত গাওক মই জুবিনদাৰ লগত এটা গীত কৰিছিলোঁ ৰিচেণ্টলি এখন চিনেমাৰ থিম ছং হয় তেতিয়াই জুবিনদাক লগ পাইছিলোঁ হয় মানুহটো খুব ভাল লগা মানুহ এটা হয় আৰু বাকীৰ বাহিৰত যেনেকৈ মানুহবিলাকে সোধে সেই জুবিন গাৰ্গ আৰু নিজে লগ পোৱা জুবিন গাৰ্গ অলপ বেলেগ হয় বহুত বেলেগ অকণমান থুলমূলকৈ সেইখিনি কওকচোন কি হয় সেইটো আপোনাৰ এখন চিনেমা জীৱনৰ আঁৰৰ জীৱন বুলি হয় তো চিনেমাখনৰ মিউজিক মানে কৰিছে কোনে কৰিছে মই নাজানো এতিয়া মই থিম ছংটো মই কৰিছিলোঁ তো সেই থিম ছংটো জুবিন গাৰ্গে গোৱা কথা তো মই সেইদিনাখন গৈছোঁ মোক খবৰ দিছে আৰু এনেকৈ আহিছে বুলি তো গীতে গানটো গাইছে মই প্ৰথমবাৰৰ কাৰণে জুবিন গাৰ্গক সন্মুখৰ পৰা গাইছোঁ আৰু তাত তেওঁ আহি কৈছে মিউজিক কোনে কৰিছে তাৰপিছত আহি পেলাই ওলাই আহিছে আহি পেলাই কৈছে বহুত দিনত ভাল গান এটা গালোঁ এনেকৈ কৈছে মানে যে মিউজিক কোনে কৰিছে মোৰ দাদা মই কৰিছোঁ তেতিয়া ওচৰলৈ মাতি পেলাই খাব দিছে বেলেগ এটা অনুভৱ ন এইটো ভাল লাগিলে মানে তেওঁ কৈছে ভাল হৈছে মিউজিক আৰু তেওঁৰ খুব ধুনীয়া গাইছে গীতটো এইটো আহিব চাগে ৰিলিজ হ'ব কেতিয়া হ'ব মই বিশেষ ক'ব নোৱাৰিম তো সেইটো মোৰ অভিজ্ঞতাটোহে কৈছোঁ এবাউট জুবিন গাৰ্গক লগ পোৱাৰ সেইটো মোৰ এটা হৈছে সান্নিধ্য হৈছে তেওঁৰ লগত বাকী তেওঁ সুস্থ থাকক বহুত কষ্ট বহুত কৰে আহিবলগীয়া চিনেমাও বহুত আছে তাৰ কাৰণে শুভেচ্ছা দিছোঁ আৰু হে আৰু কিনো ক'ম ন চবেই মোতকৈ বহুত ভাল পোৱা মানুহ আছে মই তেওঁৰ ফেন ফলোয়িং ইমানেই বহুত বেছি আৰু সেইবোৰ গুণে গুণে বাঢ়ি যাওক খালি বিপদহে নাযাব সেইটোৰ কথাই কৈছোঁ ফেনখিনিক কওঁ আৰু সেইটো কেতিয়াবা বহুত অতিৰঞ্জিত লাগে আমাৰ কাৰণ তহঁতে যেতিয়াৰ পৰা জুবিনদাক ভাল পাবলৈ লৈছে তাতকৈ বহুত আগৰ পৰা আমি ভাল পাওঁ মানে আমি দেখাই নাথাকোঁ সেইটোৱে কথা হে চবকে মৰম চেনে যাচিছোঁ ভালকৈ থাকক সেয়া শেষত
খুব ধুনীয়া। আসলে জুবিন গাৰ্গৰ কিবা এটা গীত গাওক বুলি ক'লে অলপ দিগদাৰে হয় গাবলৈ, নহয় জানো? তথাপিতো খুব ভাল লাগিল অনুষ্ঠানটো। জুবিনদাৰ নিচিনাটো গাবতো নোৱাৰো, সেইটো কথা মিছা কথা। সেইটো তেখেতৰ গীত, তেখেতৰ অনন্য, তেখেতৰ ঠাই পেলে ভাল লাগে। হয়, আমি জাষ্ট চেষ্টাটা কৰিলোঁ। তথাপি আমি নিজৰ কামবোৰ কৰি যাব লাগিব, সকলোৱে নিজৰ নিজৰ লক্ষ্যৰ কাৰণে। খুব ভাল লাগিল সুৰামণি দত্ত, আপুনি আহিলে, আমাক ইমানখিনি সময় দিলে, আপোনাৰ কিছু কথা জনালে, আৰু লগতে সত্যজিৎ শৰ্মা, আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। খুব সুন্দৰভাৱে আপুনিও সংগত কৰিছে বাদ্য। আৰু দুয়োগৰাকীকে নতুন বছৰৰ যিহেতু আৰম্ভণি হৈছে, সেয়া বছৰটোৰ কাৰণে শুভকামনা জনালোঁ। খুব ধুনীয়া ধুনীয়া কাম আপোনালোকে কৰক, আগুৱাই গৈ থাকক, আৰু নিজৰ যি লক্ষ্য আছে সেই লক্ষ্য প্ৰাপ্তি কৰক, আগুৱাই গৈ থাকক। তাৰ বাবে অলেখ অযুত শুভকামনা আমাৰ ফালৰ পৰা। আপোনালোকলৈ সকলোকে আন্তৰিক শুভেচ্ছা আৰু ধন্যবাদ, কৃতজ্ঞতা জনাইছোঁ। হয়, ধন্যবাদ সকলোকে, দৰ্শক সকলোকেও মোৰ শুভেচ্ছা জনাইছোঁ। হয়, নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। কুশলে থাকক, সুখী থাকক। ধন্যবাদ। সেয়া আছিল জনপ্ৰিয় কণ্ঠশিল্পী সুৰামণি দত্ত। তেখেতে খুব সুন্দৰ সুন্দৰ গীত উপহাৰ দিলে, তেখেতে আমাৰ মাজতো সেইসমূহ গীত গালে। আৰু সত্যজিৎ শৰ্মা, তেখেতে বাদ্য সংগত কৰিছে খুব ধুনীয়াকৈ। এইধৰণৰ অন্যান্য কণ্টেণ্ট আপোনালোকে লাভ কৰিবৰ বাবে আমাৰ ডিজিটেল পেজ ফেচবুক আছে, আমাৰ ইউটিউব আছে, সেয়া আপোনালোকে ছাবস্ক্ৰাইব কৰক, ফ'ল' কৰক, সেইখিনিত আপোনালোকে পাই থাকিব। আৰু প্ৰতিটো মুহূৰ্তৰ খবৰ আপোনালোকে খুব কম সময়তে লাভ কৰিব, গতিকে আপোনালোকে আমাৰ ডিজিটেল মাধ্যম ফেচবুক আৰু ইউটিউব আপোনালোকে ছাবস্ক্ৰাইব কৰক। সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই ধৰণৰ আমি কণ্টেণ্ট লৈ পুনৰ আপোনালোকৰ মাজলৈ আগবাঢ়ি আহিম। ধন্যবাদ।